নমস্কাৰ বন্ধুসকল আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছোঁ মাছৰ সৈতে অমৰাৰ এটা খুব ধুনীয়া টেষ্টি ৰেচিপি দ'ষ্টো আজ মই আপোনালোকৰ চা শ্বেয়াৰ কৰোঁ কি আম্বাদে কি চাট মচলি কি ৰেচিপি ত' ইধেৰলি আম্বাদে অৰ্থৰিচি মছলি এইফালে মই অমৰাৰ মাছ ৰেডি কৰিছোঁ আৰু নিমখ হালধি আৰু ইধেৰ ৰেডি কেহেন নামক হালধি অঁ টি টি টু টি স্পুন ৰাইচ ফ্ল'ৰ দৰ পটাটো আৰু চৰ্চকৈ তেল অ'ৰ অনিয়ন অ' চোখামিৰ্চ আজি মাষ্টাৰ্ড অইলত সৰিয়হৰ তেলত গোটেই প্ৰচেছটো বনাম গোটেই ৰেচিপিটো বনাম আৰু এইফালে দুটা আলু আৰু এটা পিঁয়াজ দুটা শুকান জলকীয়া ৰেডি কৰিছোঁ দুই চাহ চামুচ জোখৰ পিঠাগুড়িও লাগিব যিহেতু জোলখন অকণমান ডাষ্ট কৰিম এতিয়া নিমখ আৰু হালধি সানি মাছকেইডোখৰ খুব ভালকৈ মই মেৰিনেট কৰি ল'ম টেন মিনিটছমানৰ কাৰণে তাৰপিছত ৰাখিলোঁ দ' নমখ হালধি দিয়ে মাছলি পিচেছ মানে ৰাস দি ইধে আম্বাদীয়েকো আচিতেৰেচে মানে চাফ কৰি লওঁগৈ ইয়াত থৰি কচিহে ইচ্লেচে চাফ কৰি নাপাৰেই এনেকৈ চাফা কৰি ল'ব পকা হ'লেতো কথাই নাই কিন্তু এইখিনি কেঁচা হয় গতিকে মই এনেকৈ চাফা কৰি লৈছোঁ আৰু এতিয়া মই এইখিনি বইল কৰিম বইল কৰিবৰ কাৰণে কুকাৰত ভৰাই ল'ম আৰু খুব ধুনীয়াকৈ তিনিটামান চিটি আহিবলৈ দিম नीचे निचे ठंडा हुआ बोले डीम तार पीछे आग पर बढ़ें दोस्तों ये देखिए कुकर में मैंने अम्बादे को दे दी और टू एंड हाफ कप पानी दिया अभी तीन चिट्टी लगाने के बाद खुद ठंडा होने के लिए छोड़ दिया तो अभी देखिए ये निकाल के मैं देख रही हूँ दे, दिखा रही हूँ स्टेनर की मदद से पानी और अम्बा को मैंने साइड साइड कर लूँगी এতিয়া পানী আৰু অমৰাখিনি মই বেলেগ বেলেগ কৰিলোঁ পানীখিনি এয়া এইখিনি ঠাণ্ডা হোৱাৰ পিছত মই পিটিকিবৰ বাবে সাজু কৰিলোঁ এয়া ঠাণ্ডা হৈ গ'ল এতিয়া মই এনেকৈ হাতেৰে পিটিকি পিটিকি তাৰ মজাখিনি উলিয়াই ল'ম দস্ত দেখি ঠাণ্ডা শনিক বাদ আম্বাদি কম মেনে এচে হাতো চেমাচেল আণ্ডাৰ চফ্ট য' পাৰ্ট হে ৱি আগ এড কৰি চকে হে কাঢ়িমে তো ইচলিয়ে থৰিছে পানী দেখে এচেমাচেল ধুওঁগৈ অ' ষ্টেনাৰ কি মাধ্য চেমেছে নিকালোঁগৈ বন্ধুসকল চাওক মই এনেকৈ অমৰাখিনি ফেনেকি ল'লোঁ সামান্য পানী দি তেতিয়া মানে ভিতৰত থকাখিনিও যিখিনি সোৱাদ লগা হয় মঙহৰ ভাগ সেইখিনিও ওলাব আৰু সেইখিনি মই চেকনি এখনৰ সহায়ত ধুনীয়াকৈ চাকি উলিয়াই ল'ম এতিয়া মই এইখিনি চাইড কৰি ল'লোঁ অমৰা আমাৰ স্বাস্থ্যৰ বাবে খুব ভাল হয় বলবৰ্ধক বুলি কয় গতিকে প্লিজ এইটো আপোনালোকে নিজেও খাব ল'ৰা ছোৱালীকো খুৱাব এয়া চব মই এনেকৈ সীতাখিনিৰ পৰাও থকাখিনি উলিয়াই ল'লোঁ পকা অমৰা কিন্তু ইমানখিনি কষ্ট কৰিবলগীয়া নহয়েই ইমান ভাল লাগে খাই এইটো বতৰত আকৌ পকা অমৰা ওলোৱাই নাই টাইম আছে অকণমান এয়া চব এইখিনি ৰেডি কৰি চাইড কৰি ল'ম এতিয়া কেৰাহীত মই চাৰি টেবুল চামুচ সৰিয়হৰ তেল গৰম কৰি মাছকেইডোখৰ প্ৰায় ফিফটি পাৰ্চেণ্ট ফ্ৰাই কৰি পেলাই উলিয়াই ল'ম দ'ষ্ট আমি কেৰাহে ফ'ৰ টেবুল স্পুন মাষ্টাৰ্ড এলগ্ৰাম সনেকি পাট মানে ফিচিছ ফিচ পিচেছক অহা ফ্ৰাই কৰি লওঁগৈ কৰিিফটি টু ছিক্সটি পাৰ্চেণ্ট পূৰা নে পকানা হে ওচা নিকাল লওঁগী আৰু মই ইধৰ বইল আলু নহয় মই ফ্ৰাই কৰকে দওঁগী তো ইচেন মেনে আলুকৈ যি পিচেছ হ'ব গ'ল্ডেন ব্ৰাউন হ'লে তাক ফ্ৰাই কৰি লওঁ মই আজি ৰেচিপিটোত বইল আলু নিদিওঁ আপোনালোকে বিচাৰিলে বইল আলু দিব পাৰে গতিকে এইখিনি তেলতে মই গ'ল্ডেন ব্ৰাউন হোৱালৈকে আলুকেইডোখৰ ফ্ৰাই কৰি উলিয়াই লৈছোঁ আৰু যদি বইল আলু দিয়ে তেনেকৈও দিব পাৰে বইল আলুকেইডোখৰ ফেনেকিও দিব পাৰে এতিয়া তেল কমাই ল'ব পাৰিলে দস্ত' আমি অইল থকা কম কালিলে উধৰ ডাল দি থৈ দিছে মেথি দানা এতিয়া কেইটোকামান কেইটামান মেথি দানা দিলোঁ খুব ধুনীয়া গোন্ধ আহে চ' দিছোঁ এয়া আৰু এইখিনি এতিয়া অলপ অলপ ফুটিবলৈ ধৰিব মেথি দানা থি চেটাকনি লাগে বাট দাবী মেনেডাল দি দ চুখা মিৰ্চ দুটা শুকান জলকীয়া দিলোঁ और सकलिया ला पियाज़ तो मैं दी दीम और अकमान धुनिया गुंधवला लगे दोस्तों अब स्लाइस किया हो वन अनियन मैंने अच्छी तरह दे के अच्छी तरह इसको चला लिया बस बढ़िया महक आने शुरू किया तभी डाल दी मैंने जो इं... কাৰিকেলি পানী ৰেডি কিয় এটা হ'ব এতিয়া মই যিখিনি অমৰা পানী ৰাখিছিলোঁ সেইখিনি ঢালিলোঁ আৰু খুব ধুনীয়া এটা উতল অহাৰ লগে লগে উতল অহালৈকে বাট চাম আৰু লগে লগে দি দিছোঁ মই আলু কেইডোখৰ ঢাকি পেলাই উতল আহিব দিম এতিয়া দ'ষ্ট আবি পটাতকবি মেনে ডাল দিয়া ঢাকৰা আবি মেনে উচে আচ্ছি উবলা নেকি হাই ফ্লেমেৰে খুঙ্গি লেকিন চাথ মেদি দিয়া এক্সপাৰ টেষ্ট নামক আৰু এইখিনি সময়তে একেলগে আমি সোৱাদ অনুসৰি নিমখখিনিও দি দিলোঁ তেতিয়া মিলি যায় আৰু অকণমান চেনি দিব তেতিয়া আৰু ধুনীয়া টেষ্ট আহে দ'ষ্টটো ছুগাৰ এড কৰি দিয়াত তাকে উচকি সোৱাদ আৰু বাঢ়ি যায় অমৰাত অকণমান কেঁহেটা ভাৱ এটা থাকে চেনি দিলে সেইটো একেবাৰে নাইকিয়া হৈ যায় এতিয়া চাওক উতল আহি থাকোঁতে দি দিলোঁ দুচাৰ চামুচ জোখৰ পিঠাগুড়ি পানীত মিলাই পেলাই দিছোঁ যাতে লদা বান্ধি নাযায় সেইবাবে লগে লগে লৰাব দস্তি গাড়ীত থৰি থিকনেছল লিয়ে মেনে ডাল দি টু টি স্পুন ৰাইচ ফ্ল'ৰ পানী মে মিক্স কৰি মেনে ডাল দি দেখিয়ে ইমিডিয়েট ইয়ে থিকনেছ हो ही गई आ ही गई कड़ी में और अभी मैंने ऐड कर दिया मछली पीसेस बस अभी इसको ढक कर हाई फ्लेम में टेन मिनट्स पकाना है इतना मात्र तो हाई फ्लेम दस मिनट समय आम उतलबले दीम जैसे माँ रस तो है दोस्तों ये रेसिपी आप लोग चावल और रोटी के साथ टेस्ट करके देखिए ये रेसिपी ट्राई करके देखिए अगर पसंद आए तो लाइक कमेंट और शेयर कीजिए नहीं दोस्तों प्लीज़ मेरे चैनल को सब्सक्राइब करके मेरे साथ जोड़ जाइए इतना शेख दीसू अकमान मानधनिया दोस्तों अंत में मैंने थोड़ी से लोकल करियंडा दी है आप लोग लोकल करियंडा यानी मानधनिया नहीं होने से भी जो मिलते हैं वो करियंडा आप लोग ऐड कर सकते हैं और एक हरी मिर्च বাছ ইয়ে ছাৰ্ভ কেনেকৈ লবি ৰেডি কি আহে বন্ধুসকল শেষত কেঁচা জলকীয়াটো দিয়াৰ অৰ্থ এইটোৱেই খুব ধুনীয়া এটা গোন্ধ আহে আৰু এইখিনি হৈ গ'ল এতিয়া ছাৰ্ভ কৰিম এইখিনি ট্ৰাই কৰি চাব এই ৰেচিপিটো যদি ভাল লাগে বন্ধুসকল লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু নতুন বন্ধু বান্ধৱীসকলে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ চেনেলটোৰ সৈতে জড়িত হৈ পৰক আৰু কাষত থকা অল বাটনটো ক্লিক কৰি দিব তেতিয়া নতুন নতুন ৰেচিপি ভিডিঅ'বিলাক মই আপোনালোকৰ লগত সোনকালে শ্বেয়াৰ কৰিব পাৰিম এয়া চাওক হৈছে নহয় খুব ধুনীয়া লোভনীয়া দেখিবলৈ তেনেহ'লে বোলকচোন বন্ধুসকল এনজয় কৰোঁ এই স্বাদিষ্ট ৰেচিপিটো